0028 45016. জলসম্পদ বিভাগৰ অধীনত মাজুলীত খহনীয়া ৰুধৰ কেবাটাও আঁচনি গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই এই আঁচনিখিনি মাজুলীত থাকি তেওঁ দৰ্শন কৰে, তেওঁ পৰ্যবেক্ষণ কৰে আৰু 30 নৱেম্বৰৰ ভিতৰত আৰম্ভ কৰা হ'ব খহনীয়া ৰুধৰ আঁচনিৰ কাম কাজ। সংবাদ মাধ্যমক এই কথা জনাইছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। জলসম্পদ বিভাগৰ অধীনত মাজুলীত খহনীয়া ৰুধৰ কেইবাটাও আঁচনি গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই এই আঁচনিসমূহ মাজুলীত থাকি গ্ৰহণ কৰে আৰু 30 নৱেম্বৰৰ ভিতৰত আৰম্ভ কৰা হ'ব খহনীয়া ৰুধৰ আঁচনিৰ কাম কাজখিনি। আজি আমাৰ অসম চৰকাৰৰ জল সম্পদ বিভাগে মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত মাজুলীৰ কেইবাটাও গুৰুত্বপূৰ্ণ আঁচনি গ্ৰহণ কৰিছে। ইয়াৰ ভিতৰত মিছামৰা অঞ্চলৰ সোৱণশিৰি নদীৰ বাওঁপাৰৰ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে 10 কোটি টকা অনুমোদন কৰিছে। এই গাঁওখন বালি জকাই বোৱাত খেৰকটীয়া নদীৰ বাওঁপাৰৰ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে 2 কোটি 60 লাখ, লুইতঘাট অঞ্চলত খেৰকটীয়া নদীৰ বাওঁপাৰৰ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে 2 কোটি 30 লাখ, আমাৰ এছ ডি আৰ এফ আঁচনিৰ পৰা জেংৰাইমুখৰ পৰা পকা জৰালৈ থকা খেৰকটীয়া নদীৰ বাওঁপাৰৰ মথাউৰিৰ 2200 মিটাৰ সবলীকৰণ 2 কোটি 50 লাখ, ব্ৰহ্মপুত্ৰৰ মথাউৰিৰ বনগাঁও 3500 মিটাৰ সৰলীকৰণ 2 কোটি 50 লাখ, ব্ৰহ্মপুত্ৰ মথাউৰিৰ জাবৰচুকত থকা চেক বান্ধটো মেৰামতি 2 কোটি 20 লাখ, দক্ষিণ আহতগুৰি অঞ্চলৰ নমাটিৰ গৰাখহনীয়া নিয়ন্ত্ৰণ 3 কোটি 99 লাখ, ব্ৰহ্মপুত্ৰৰ মথাউৰিৰ কেংমেলি অঞ্চলত জিঅ'বেগ 1 কোটি 65 লাখ, মলয়া চাপৰি অঞ্চলৰ সোৱণশিৰি নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ 88 লাখ, আৰু ব্ৰহ্মপুত্ৰ মথাউৰি চেনিমৰাজান চুইচ গেটৰ আগমন আৰু নিৰ্গমনৰ নলা নিষ্কাশন 67 লাখ, প্ৰায় 30 কোটি টকাৰ আঁচনি। আজি আমি ৰাতিপুৱাই ইয়াতে মন্ত্ৰী ৰণোজ পেগু, পীযুষ হাজৰিকা ডাঙৰীয়া, প্ৰদান বৰুৱা ডাঙৰীয়া, আমি সকলোৱে মিলি ইয়াতে শুভ উদ্বোধন কৰিলোঁ। অহা 30 তাৰিখে বা তাৰ পৰৱৰ্তী সময়ত আমি মাজুলীৰ বাবে আৰু 30 কোটি টকাৰ আঁচনি মঞ্জুৰি কৰিছোঁ মোৰ অহা ভ্ৰমণৰ সময়ত, নহ'লে মন্ত্ৰী পীযুষ হাজৰিকাই এই আঁচনিকেইটাও উদ্বোধন কৰিব। অৰ্থাৎ 60 কোটি টকাৰ নতুনকৈ গৰাখহনীয়া নিয়ন্ত্ৰণৰ কাম আমি হাতত লৈছোঁ।